বাল্য বিবাহৰ অভিযোগত গহপুৰত গ্ৰেপ্তাৰ কৰা হৈছে দুই ভাতৃক। কিশোৰীক পলুৱাই নি গ্ৰেপ্তাৰ হয় যুৱক দুজন। জয়তা দাস আৰু ৰঞ্জিত দাস নামৰ যুৱক দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। গহপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি প্ৰেৰণ কৰিছে ৰঙাখোৱালৈ। মাগনি গাঁৱত আমাৰ গহপুৰ থানাৰ অন্তৰ্গত মাগনি গাঁৱত কিশোৰী এজনী যোৱা 27 তাৰিখৰ পৰা নিৰুদ্দেশ হৈ আছিলে আৰু আমি পিছত গম পাওঁ তাইক জয়ন্ত দাস নামৰ ল'ৰা এজনে বিহালীত ঘৰ তেওঁ পূৰ্বে বিবাহিত লৈ জখলামত ৰাখিছিলে আৰু তাতে তেওঁৰ সম্পৰ্কীয় দদায়ক এজনৰ ঘৰত হেন্দু দিছিল, বিয়া পাতিছিল আৰু তাতে শাৰীৰিক সম্পৰ্ক স্থাপন হৈছিল। পিছত আমি এটা কেছ ৰেজিষ্টাৰ কৰিছোঁ, দুয়োজনৰ পৰাই আটক কৰিছোঁ আৰু বৰ্তমান তেওঁলোকক জেল হাজতলৈ প্ৰেৰণ কৰা হৈছে। যিহেতু তাইক 16 বছৰীয়া কিশোৰী হয় আৰু ইতিমধ্যে হেন্দু দি বিয়া পাতিছে, গোটেই বাল্য বিবাহ হ'ল যিটো আমাৰ ধাৰা পৰে তাতে আমি তেওঁলোকক গ্ৰেপ্তাৰ কৰিছোঁ। লগতে পক্সো এক্টো আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।